एक जे बाहरों फले फुटों डोरे साये से ऐसा लगता है कि छुसा हुआ आम जैसा मुंह बना रखा है। ये लड़की है मैं, और मैं कौन हूँ? अनामिका। ये मुंह मेरा बिगड़ा हुआ इसलिए है कि मुझे कहीं जाना है, लेकिन मेरा बिल्कुल ही मन नहीं है जाने को। तो बारिश भी हो रही है टुपक टुपक के। শ্রীমান কাপোৰ আছে এইবোৰ কিবা কে আৰু মেলি দিছোঁ আৰু, কিন্তু মোৰ যাবলৈ একদম ইচ্ছা নাই। আচল কথাটো এনেকুৱা হ'ল যে আমাৰ খুৰাৰ ল'ৰাৰ অন্নপ্ৰসন্ন, তো মাৰ হ'ল বেমাৰ, একদম পূৰা পেটে কুৰু কাৰক কৰে বোলে। সেইকাৰণে মা এতিয়া আৰু যাব নোৱাৰে, তো মোকে বালিকা বকৰা বনাই দিছে। সেয়েহে মই যাব লাগিব এতিয়া। যোৱাৰ লগে লগে মই অকণমান গুড় আৰু দৈ খাই লওঁ, কি কৰিম আৰু তাকে খাই লওঁ। তাৰপিছত গা চা ধুওঁ আৰু ধুই কিনে আৰু মই ৰেডি চেডি কৰিম বুলি ভাবিছোঁ আৰু। ইমান অকণমান গুড় ওলাইছে, টপক টপক। গুড় খাই মিঠা মিঠা লাগে, কিন্তু মাজে মাজে অকণমান তিতা তিতাও লাগে বুলি মোৰ ভাৱ হয়। এই মোৰ মুখখনে কিজানি জীৱাখনে কিবা তিতা তিতা কিবা এনেকুৱা হৈ গৈছে চাগে আৰু, নাজানো আৰু। এই নোলাই আছোঁনে, এফালে আৰু কেমেৰা হাতত লৈ আছোঁ, এফালে চামুচখন, কিমান অসুবিধা হৈছে। গুড় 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 গুড়, এইয়া মোৰ হৈ গ'ল গুড়। আৰু এইফালে চাওক, অকণমান বৰষুণ কমিছিলে মাত্ৰ আৰু দিলে। আৰে ইয়াত দেখো, ইতনি চে বাৰিছ মে ইতনি চি তবাহী। আরে এই মাটিবিলাক ক'ৰ পৰা আহিল? মই পাগল, এই মাটিবিলাক আহিছে ইয়াৰ পৰা। আৰু ইয়ে ভাই চাওক, এই কিতনা বদতমিজ হে। ইজ্জত দি টাবত ৰুইছিলোঁ, এই টাবত, এই ডাঙৰ ডাঙৰ টাবত ৰুইছিলোঁ, কিন্তু এই বেইজ্জত মানে কি ক'ম আৰু, কি ক'ম আপোনালোকক। ইয়াক বস্তা ধোৱাৰ পিছতে এই ফুৰিছে, এইয়া ফুৰিছেতো ফুৰিছে, মোক পূৰা জ্বলাইছে ইয়াতে। অ' মাই গড, গিৰ গাড়ী আচ্ছা হোৱা গিৰ গাড়ী চালা। সিহঁতক দেখিলে মোৰ জ্বলন উঠিছে নহয়, ইমান ধুনীয়াকৈ সিহঁতক ৰুইছিলোঁ টাবত, কিন্তু টাবত ইমান দিন ৰোৱাৰ পিছতো নাই, নহয় হে নহয়, নহয় হয় নহয়। তাৰ পৰা উঠাই আনিছোঁ, বাপেকে উঠাই আনি কিনে বস্তা তুলি দিছোঁ, কেনেকুৱা পাইছে মজা। লেকিন এই বেচৰণ পূৰা বস্তাত দিয়াৰ পৰা পূৰা ফুলি গৈছে পূৰা। ইয়াৰ পৰা এইটোৱে শিক্ষা ল'ব পাৰি যে মানুহক ইজ্জত দিলে মানে হজম নহয়, তো বেইজ্জত কৰিব লাগে। তো বেইজ্জতি কৰি ইয়াক মই ইয়াত ৰুইছিলোঁ, তো চ' বেগ্ৰাউণ্ড মিউজিক শুনিছে মন্দিৰৰ ঘণ্টা হয় বুলি কৈছে মানে মন্দিৰৰ কথাটো, মানে ইমান ইজ্জত দিছিলোঁ তথাপিতো কি টাবত নহয়, উঠাই নাপাবি ইয়াত ৰুই দিলোঁ নহয়। এতিয়া ৰুই দিয়াৰ পিছত কি আৰু পূৰা লহীয়াকৈ পূৰা গজি গৈছে আৰু, দুটা দুটা কি ইমান ফুল ফুলিছিলে। এতিয়া আকৌ দুটা এতিয়া মই জ্বৰ দিয়াৰ পিছত নোহোৱা হৈ থাকিলে নহয়, ভাল হৈছে বাপকে। সিহঁতক দেখিলেই মোৰ জ্বৰণ উঠি যায়, কাৰণ মই কি কৰিম, দুটা ফুল থাকি লাভো নাই নহয়, কাক দিম মই তাৰিখে। বৰষুণ দিছে কিন্তু তথাপিতো গেলা গৰম যোৱা নাই, ঘামুচি মুচি দেখো দেখো মেৰে কো দেখো মে খুদ কা থপৰা নিহাৰে হওঁ। আৰু দুদিন চে যো মেনে ও বালো কো নেহি আচুৰা হে, মানে চুলিটো চুচা নাই, অৱস্থা বেয়া হৈ গৈছে। আজি চুচিবৰ টাইম আহি গৈছে, কাৰণ যাবতো লাগিব আৰু, এনেকৈতো ভিক্ষাৰ দৰে যাব নোৱাৰি আৰু। আৰু এই কাপোৰ ওলাই লৈছোঁ, কি পিন্ধিম মই আজি, কি পিন্ধিম? ক'লা ৰঙা নীলা হালধীয়া আৰু সেউজীয়া, এয়েই আছে মোৰ আৰু। মই আম্বানীৰ জেকটো নহয়, যিকোনো এটা আইটে পিন্ধিব লাগিব। কি পিন্ধিম কি পিন্ধিম, বাপেকে এইটোৱে পিন্ধো আৰু, কমলা হাৰা নীলা। আৰু এইটো হৈছে বেগ মোৰ ফ্ৰেণ্ডে, অ' মাই গড, বাৰ্থডে দিছিলে, কিন্তু এইটো নিব নোৱাৰোঁ, বৰষুণ নোৱাৰিলে ছাতিকত ফৰাম। আৰু এয়া মই ৰেডি হৈ টুক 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 চিৰিৰে পাৰ হৈ গৈ আছোঁ, পিছল নাখালে হ'ল আৰু। এনেকৈ গৈ গৈ মই এটা পালোঁ গণেশগুৰি, আৰু হাই ফাই গৈ আছোঁ গাড়ী গণেশগুৰিত, পিপি আৰু আহি গ'ল বৰষুণ, টিপ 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 টিপ। এই বৰষুণটো মানে একদম নেৰে, কি ক'ম আৰু, বুজিছেনে নাই কি ক'ম আৰু। এবাৰ আহিছে এবাৰ গৈছে, ৰাতিপুৱাৰ পৰা সেয়ে কৰি আছোঁ, একো কাম বন নাই আৰু, একদম কাম বন নাই। ইয়াত চাওক, সেয়ে হাতীগত এনেকৈ হৈ গ'ল বানপানী। মই এবাৰ বানপানী ডুবিছোঁ, ডুবি পাইছোঁ মানে। হা বেটা তোৰ দে, তোৰ দে, তেৰা হি হে, তোৰ দে বেটা। অ কণ হে, অহ হে তো পৰি হে নন্দিমুনি যে শৰ্মা গৈ বিচাৰী। হা বেটা তোৰ দে, তোৰ দে, হা তোৰ দে, মেৰা হি বাহলে, তোমাৰা নেই হে, উখাৰ দে উখাৰ দে। আচ্ছা অব ক্যা চাহিয়ে তুমক, হা ইয়ে ভি চাহিয়ে है, कितना मासूम बच्चा है, उछल रहा है। हाँ हाँ, तुम्हारे दावत में हम सब लोग आए हैं, देखो।
সিহঁতক দেহা পাই মূৰটো পোনেই লাগি গৈছে। বিচনাখনত অকণমান বাগৰ এটা দিব পাৰিলে ভাল হয়, কিন্তু বেলেগৰ ঘৰত আহিছোঁ। কণ্ট্ৰল অনামিকা কণ্ট্ৰল। আৰু এতিয়াহে খাবলৈ যি কাৰণে আহিছিলোঁ, খাবৰ কাৰণে অন্নপ্ৰাশন্ন। এতিয়া আমি অন্নপ্ৰাশন্ন খাম, এয়া বকা বকা ভাত আৰু লগত আছে নেমু আচাৰ, আৰু আছে দালি দিছে, এখন দালি দিছে, আৰু মই চুপকে চুপকে আৰু লাজ অকণ লাগিছে আৰু ভিডিঅ' চিডিঅ' কৰিবলৈ। তথাপিতো একদম পূৰা কেমেৰা চেমেৰা এংগল টেৰা মেৰা কৰি আৰু ভিডিঅ'টো বনাইছোঁ। আৰু এনেকৈ আৰু মই দালি চালি লৈ আৰু পিঠানি পিটিকি খাবলৈ লৈছোঁ। আৰু আৰু অ' মাই গড, আৰু কিবা কিবি দিব চাগে দেই। অ' এই মাংস নাই নাই, এইটো মাছ হয়, মাছ আৰু মাংস খাই লৈ এনেকৈ আৰু মই আৰু তামোল চবাই চবাই এই কি দেখিলোঁ, এই দুখন মোৰ দুটা শিং গজিছে। অ' মাই গড, শিং দুটা অলপমান ভালকৈ থৈ দিওঁ। আৰু এতিয়া অকণমান ৰাণীমুখৰ যেন যেন লাগিছে আৰু। আৰু এয়া যে আপোনালোকে এনেকেই বগা বগা টি শ্বাৰ্ট পিন্ধাই মানুহজন দেখিছে, এইজন হৈছে মোৰ পূজনীয় পিতাশ্ৰী। পিতাশ্ৰীয়ে অলপ খাই লৈ পূৰা একদম পেট ভৰাই খাই লৈ ভাবিছে অলপমান ৱাক কৰি লওঁ, আৰু এইফালে চব খাই লৈ এই আকাৰ পোৱালি এইটো অহ এইটো আমাৰ পূৰৱী ভণ্টিৰ পোৱালি, মানে চবে এনেকৈ খাই লৈ লেকচাৰ অকণ দিছে। আৰু মই ভাবিলোঁ মই কি কওঁ, আৰু মই আহি গ'লোঁ টেৰিছত অকণমান ফুৰিবৰ কাৰণে, আৰু খাই লৈ কি কৰিম, মোৰ তামোল চুবাই চুবাই মাজে মাজে আৰু মোৰ টিকিনি দুটা উমাই কৰি এইটো মহৰ শিঙৰ অঁ দুটা মানে শিং গুৰিছে আৰু মোৰ। আৰু এনেকৈ ইচৰাম বাচ্চাটো দেখোন পাউডাৰ দি পূৰা থপকাই দিছে পূৰা, কি হ'ব আৰু। অ' মাই গড, ই মোক চিনি পোৱা নাই, মই এনেও দেখা নাই, একদম ভূতৰ দৰে দেখি আৰু দুটা শিং শিং অলৰেডি গজাই লৈছোঁ। আৰু কি কৰিম আৰু, হাঁহ খাই চাই ল'লোঁ আৰু আকৌ এবাৰ মোৰ শিং দুটা চাই ল'লোঁ, আৰু যোৱাৰ আগতে আকৌ শিং দুটা চোৱা বাধ্যতামূলক ন, তো আৰু যাওঁ আৰু লাহেকৈ আৰু।